বন্ধুসকল আজি চিচিটিভিত বন্দী হোৱা কেইটামান এনেকুৱা ভিডিঅ' লৈ আহিছোঁ যোনকেইটা দেখি আপুনি আচৰিত হৈ যাব নতুবা হাঁহি ৰখাব নোৱাৰিব তেন্তে পলম নকৰি ভিডিঅ'লৈ আগবাঢ়ক পলক লণ্ডনত এদিন এটা বহুত ডেঞ্জাৰাছ ভিডিঅ' কেমেৰাত বন্দী হ'ল য'ত পুলিচৰ পৰা পলোৱাত এখন কাৰ ৰখি কাৰৰ পৰা দুজন ব্যক্তি ওলাই পলাইছিল কাৰৰ ড্ৰাইভাৰজনে টেঙৰ পুতি খটুৱাই আকৌ উল্টি সেইটো দিশৰ ফালে খোজকাঢ়ি আহিব ল'লে আন ব্যক্তিৰ নিচিনা যেন ই একো অপৰাধ কৰাই নাই তাহাঁতৰ পিছে পিছে পুলিচৰ কাৰখনো আহি পায় তাৰ ফলে পুলিচ দৌৰিব লয় পুলিচক আকৌ সিয়ে আঙুলিটোৱাই দেখায় এফালে দুজন ব্যক্তি পলাইছে বুলি আকৌ পুলিচ সেইটো দিশৰ ফালে দৌৰি যায় আৰু সি মনে মনে তাৰ পৰা পলোৱাত সক্ষম হয় এতিয়া এইজন মহাশয়ৰ লগত চিনাকি হওক এইজন হৈছে দক্ষিণ ব্ৰাজিলৰ চিজাৰ জেমছ এইজন মহাশয়ক নিগনিয়ে ইমানেই ডিষ্টাৰ্ব দি আছিলে যে নিগনিৰ গাতত গেছলিন ঢালি চলাই কাঠি দলিয়াই দিলে তাৰপিছত কি হ'ল আপোনালোকে নিজেই চাওক এতিয়া আৰু নিগনিয়াক ডিষ্টাৰ্ব নিদিয়ে আপুনি এইটো চিচিটিভি ফুটেজত দেখিব যে এইজন মানুহে ফেক্টৰীৰ বাহিৰত কিবা বিচাৰি আছে আৰু বিচাৰি বিচাৰি মানুহজনে কল্পনা কৰক যে আপুনি লিফ্টত সোমালে আৰু ভৰি তলৰ খোজ তলত পৰিবলৈ ল'লে তেতিয়া আপোনাৰ কি অৱস্থা হ'ল এইটো অৱস্থাই এহেঁতৰ লগত হ'ল যাৰ লগত এইটো প্ৰেংক কৰিলে এনেকুৱা প্ৰেংকে মানুহক ভয় বাদ দিয়া হাৰ্ট এটেক দি মাৰিব আপুনি কি ভাবে প্লিজ কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক এটা কৰি দিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব তেনেহ'লে আজিলৈ ধন্যবাদ।